ফার্স্ট ডে 30 লাখ, সেকেন্ড ডে আজি তো কিবা মসলে 15-20 লাখৰ ভিতৰত যোৱা কালি আজি আচলতে গোটেই ফুটফল আমি কম্পাইলেশ্যনটো পোৱা নাই যিহেতু আজি দেওবাৰ আছিলে, গতিকে কাইলৈ ৰাতিপুৱালে আমি আমাক আপোনালোকক 3 দিনৰ কিমান হ'ল সেইটো জনাই দিব পাৰিম। খবৰ পিছত আৰু কাম কৰিব পাৰিম বুলি এতিয়া দৃঢ় বিশ্বাস যে অন্তত ৰাইজে যিটো সঁহাৰি জনাইছে সেইটো সঁচাই মোৰ আশীৰ্বাদ হিচাপে লৈছোঁ। আৰু পইচাৰ কাৰণে অসমীয়া ছবি কৰা নাই জেবি প্ৰডাকশ্যন, ভাল লাগে দৰ্শকে যেতিয়া যিয়ে নকৰক কিবা এটা কাম কৰাৰ পিছত এপ্ৰিচিয়েট যেতিয়া কৰে ডেফিনেটলি আৰু কাম কৰিবলৈ মন যায়। আৰু মই সকলো যিসকলে ছবিখন চাই মোক ব্যক্তিগতভাৱে ফোন কৰিছে আৰু ছবিখন চাব আহি আমাক সকলো টীমটোকে শুভেচ্ছা জনাইছে, মই যতীন বৰাই তেওঁলোকক আন্তৰিক শুভেচ্ছা জনাইছোঁ যাতে তেওঁলোকৰ আশীৰ্বাদতেই ছবিখন এটা পৰ্যায়লৈ গৈছে। আজি সোমবাৰ আৰু সোমবাৰে যথেষ্ট ধৰণৰ মানুহ হৈছে, বিভিন্ন হলত হাউচফুল হৈছে আৰু সঁচাই ভাল লাগিছে। কিবা এটা কৰিছোঁ যে সেইটো মনত, যিহেতু ৰত্নাকৰ কৰাৰ পিছত আমি কিছুমান কাম কৰিব পৰা নাছিলোঁ, 4 বছৰ ল'লোঁ, মই বেলেগ চিনেমাও নাই কৰা, মই নিজে প্ৰযোজনা কৰিছোঁ, মই আৰু মোৰ পত্নী তাৰপিছত ৰাঘৱ, আৰু ৰাঘৱৰ পিছত আৰু কাম কৰিব পাৰিম বুলি এতিয়া দৃঢ় বিশ্বাস যে অন্তত ৰাইজে যিটো সঁহাৰি জনাইছে সেইটো সঁচাই মোৰ আশীৰ্বাদ হিচাপে লৈছোঁ আৰু ভাল ভাল কাম কৰিছোঁ। অকল মোৰ বুলি নহয় চবৰে ছবি চাওক আৰু চলচ্চিত্ৰ উদ্যোগত অকল মই জড়িত হৈ নাথাকোঁ, ইয়াত এই হলটোৰ কথা আছে, হলৰ চাৰাউণ্ডিং দোকানকেইখনৰ কথা আছে, তাত চাহ দিয়া স্পট বয়টোৰ কথা আছে, তাত ড্ৰাইভাৰজনৰ কথা আছে, 150-200 মানুহৰ পৰিয়াল চলি থাকে ইণ্ডাষ্ট্ৰিটো, আমাৰ ইণ্ডাষ্ট্ৰি, অসমীয়া ইণ্ডাষ্ট্ৰি, আৰু যিটো পৰ্যায়ত যাব লাগিছিল সেইটো এতিয়ালৈকে গৈ পোৱা নাই। সকলোকে অনুৰোধ কৰিছোঁ চাওক অসমীয়া ছবি, আমি ইণ্ডাষ্ট্ৰি হিচাপে গ্ৰহলৈ উঠিব গৈ আছে, সকলোৰে সহায় সহযোগিতা লাগে, সকলো অভিনেতা অভিনেত্ৰীৰ দায়িত্ব নহয়, চবৰে দায়িত্ব, ৰাইজৰ দায়িত্ব, সেইকাৰণে আহিছে হিল্লোল ভাঙি চাবলৈ, আশীৰ্বাদ দিব আহিছে, গৌৰৱ কৰে আমাৰ অসমীয়া ছবি বুলি। আমি যেতিয়া বাহিৰত শ্বুটিং কৰিব যাওঁ যেতিয়া 2 এজন অসমীয়া মানুহ পাওঁ তেওঁলোকে যিটো মৰম অসমীয়া ছবিৰ শ্বুটিং হ'বলৈ আহিছে, হিল্লোল ভাঙি অনা অসমীয়া মানুহক লৈ আনি দেখে আমাৰ অসমীয়া ছবি শ্বুটিং, সেই ক্ষেত্ৰত নিজেও যেতিয়া হায়দৰাবাদত গৈছোঁ তেতিয়া অনুভৱ কৰিছোঁ। আৰু সকলোকে এতিয়া অনুৰোধ কি আৰু যিসকলে চোৱা নাই আহক ৰাঘৱ চাওক, ফাৰ্ষ্ট ডে 30 লাখ, ছেকেণ্ড ডে আজিতো কিবা মচলে 15-20 লাখৰ ভিতৰত যোৱা কালি আজি অন্তত এইটো গম নাপাওঁ, কিন্তু কালিলৈ কালেকশ্যনটো গম পাওঁ। আৰু কালেকশ্যনটো মই এটা কথা কৈছোঁ, মই পইচাৰ কাৰণে অসমীয়া ছবি কৰা নাই জেবি প্ৰডাকশ্যন, অসমীয়া শিল্পী হিচাপে অসমৰ মানুহক 32 বছৰ অসমৰ ৰাইজে মৰম দিলে, তাৰপিছত ৰত্নাকৰ হ'ল, তাৰপিছত ৰাঘৱ, মানুহৰ মনোৰঞ্জনৰ কাৰণে সকলোৱে আহক ৰাঘৱ চাওক, সেই যিসকলে চোৱা নাই তেওঁলোকক আকৌ কৈছোঁ ৰাঘৱ চাওক আৰু আমাৰ চলচ্চিত্ৰ উদ্যোগটো আগুৱাই লৈছে। ইণ্ডিয়া ইংলেণ্ডৰ খেলো আছিলে, প্ৰথম অৱস্থাত ভাবিছিলোঁ যে যোৱাকালি লক্ষ্মী পূজা গ'ল আজি খেল আছে, গতিকে কেনেকুৱা ধৰণৰ ৰেছপঞ্চ পাওঁ, কিন্তু সন্ধিয়াৰ প্ৰতিটো শ্ব' হাউচফুল, তাতকৈ ডাঙৰ কথা কি লাগিছে যে অসমীয়া চিনেমাৰ প্ৰতি অসমীয়া দৰ্শকৰ যিটো হেঁপাহ সেইটো সঁচাকৈ আচলতে অতুলনীয়, আৰু আমি আচলতে ভাল চিনেমা বনাই দিব লাগিব, ভাল প্ৰডাক্ট যদি দিওঁ তেতিয়াহ'লে কিন্তু দৰ্শকৰ অভাৱ নাই, দৰ্শকে আজিৰ দিনটোত পুনৰবাৰ প্ৰমাণ কৰিলে ইণ্ডিয়া আৰু ইংলেণ্ডৰ খেল থকাৰ দিনা। হয় নিশ্চয় নিশ্চয়, কাৰণ আচলতে গোটেই ফুটফল আমি কম্পাইলেশ্যনটো পোৱা নাই যিহেতু আজি দেওবাৰ আছিলে, গতিকে কাইলৈ ৰাতিপুৱালে আমি আপোনালোকক 3 দিনৰ কিমান হ'ল সেইটো জনাই দিব পাৰিম।